পশ্চিম গুৱাহাটী সমষ্টিৰ বিধায়ক ৰমেন্দ্ৰ নাৰায়ণ কলিতাই আজি এক অভাৱনীয় পৰিস্থিতিৰ সন্মুখীন হয়। এটা আধাৰশিলা স্থাপন কৰিবলৈ গৈ ৰমেন্দ্ৰ কলিতাই কি হ'ল মন দি চাওক। দুনিয়াৰ গোটেই ফালে মানুহ হয় এনে এটা বনাইছে, নামটো আমাৰ জিলিকেৰা ৰাইজে চাক, সেইটো উদ্দেশ্য লৈ আধাৰশিলা নহয় নহয় টানি দে আৰু কিডাল কৰিবি ক'ত আহিব টান সিফালে টান আৰু মই টানো আনুষ্ঠানিকতা কৰো কি আনুষ্ঠানিকতা কৰিবি আনুষ্ঠানিকতা টান সিফালে টানি দে আপুনিও কৰিব নোৱাৰিছে আপোনাৰ হেৰি আছে অঁ তে দে দুইটা টানি দে এনেকৈ এনেকৈ নহয় এনেকৈতো নহয় নহয় এনেকৈ আমি সময় খৰচ কৰি পেলাই এই এনেকৈ এটা আধাৰশিলা কৰিবৰ কাৰণে নাহো না। এতিয়া এইটো কৰিব কি টকা কি কথা কেনেকৈ কৰিব ৰাইজে জানিব লাগিব না। আগত দোহাৰ কাৰণে ব্যৱস্থা লৈছে নহয় এনেকৈ